Hello, all my guys, all my friend. कुछ भी नहीं जानता हूँ and I know nothing, but मैं नहीं रुकता हूँ. कुछ भी नहीं जानता हूँ, but फिर भी मैं नहीं रुकता हूँ. যেনেকুৱা আছে তেনেকুৱাই লৈ মই মোক ৰখাই থাকোঁ, গৰখাই থাকোঁ. তো মই পলম নকৰি ডাইৰেক্ট ক্লাছ লৈ আহি আছোঁ. আজি মই ক্লাছ কৰিম ফুল কনচেপ্ট অফ পাষ্ট. যদি আপোনালোকে প্ৰেজেণ্ট কনচেপ্টখন পোৱা নাই তো মই ডিছক্ৰিপ্ট লিংকখন দি দিম. চ' টেন্সৰ আজি পুৰা কনচেপ্ট লৈ আহিছোঁ. এছামিছত মই ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিম. চ' আপোনালোকে with me, support me, and I am going to describing this videos in Assamese with English. So let's start it. প্ৰথমখন চাওক. পাষ্টটো আমালোকে জানো, পাষ্ট যিটো অতীতৰ সম্পৰ্ক আছে. যেতিয়া আমালোকে অতীতৰ সম্পৰ্ক ল'ম, যেতিয়া অতীতৰ সম্পৰ্কে কথা ক'ম, চেণ্টেন্স বাক্য প্ৰকাশ কৰিম, তেতিয়াই মানে আমাৰ জানিব লাগিব যিটো কোন টেন্সত আছে. যেতিয়া আমালোকে ভালকৈ বুজিব পাৰিম, চেঞ্চখন ল'ব পাৰিম, তেতিয়াহে আমালোকৰ ইংলিছ কওঁতে বা লিখোঁতে বা টেষ্টত মানে ভাল নম্বৰ আনিবলৈ হ'লে মানে গ্ৰামাৰ যিটো কনচেপ্ট আছে সেইটো ভালকৈ জানিবই লাগিব. তো প্ৰথমে মই ষ্টাৰ্ট কৰিছোঁ পাষ্ট ইনডিফিনিট. পাষ্টৰ ফৰ্ম হয় পাষ্ট ইনডিফিনিট টেন্স. যিটো অতীতৰ মুখ্য ফৰ্ম যিটো কৰা, এইটোৰ অসমীয়াত যিটো চেণ্টেন্সৰ শেষত ল, মই যেনেকুৱা মই গৈছিলোঁ, ল, তেওঁ গৈছিল, ল, লে, এনেকুৱা যেতিয়া আমালোকে অতীতৰ চেণ্টেন্সত পাম, যে ধৰক তেওঁ এটা মানি লওক, তেওঁ গৈছিলে, মই গৈছিলোঁ, তুমি গৈছিলা, এনেকুৱা লে, যিটো লৰ লগত সম্পৰ্ক আছে মানে এইটো পাৰফেক্টলি যাব, পাষ্টত যাব. চাওক, পাষ্ট ইনডিফিনিট টেন্স যিটো কাম অতীতত কৰা হৈছে, অলৰেডি जो काम हो चुका है, which work has been done already, जो हो गया है. So ষ্ট্ৰাকচাৰখন চাওক. এতিয়া ষ্ট্ৰাকচাৰখন চাওক, ছাবজেক্ট প্লাছ ভাৰ্ব টু, যিটো ভাৰ্ব ছেকেণ্ড ফৰ্ম, ভাৰ্বৰ যিটো ছেকেণ্ড ফৰ্ম আছে. চ' নিশ্চয় জানো go এইটো বেষ্ট ফৰ্ম. যেতিয়া আমি গোৰ ছেকেণ্ড ফৰ্ম ল'ম তেতিয়া মই ওৱান্ট ল'ব লাগিব. যেতিয়া আৰু এটা ভাৰ্বৰ তিনিটা ফৰ্ম আছে, মুখ্য ফৰ্ম, যে go, ওৱান্ট, গান, do, did, done, dance, danced. যিটো ভাৰ্বৰ যিটো ফৰ্ম সেইটো আছে, ভাৰ্বৰ ফৰ্মবিলাক জানিবই লাগিব আপোনালোকে. তেতিয়াহ'লেহে আপুনি যেতিয়া চেণ্টেন্স ক'ব তেতিয়া সক্ষম হ'ব ভালকৈ ক'বলৈ. মানে আপোনাৰ কোনো চেণ্টেন্স কওঁতে আপোনাৰ যিটো প্ৰব্লেম নাহিব, চেষ্টা কৰিব. চ' একটা এক্সাম্পল চাওক. এইটো ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ ভাৰ্বৰ বেষ্ট ফৰ্ম প্লাছ অবজেক্ট. এইটো পজিটিভ, এইটো নেগেটিভ নহয়, এইটো পজিটিভ, যিটো চিম্পল নিচিনা. যে হি enthused them, তেওঁ তেখেতসকলক উৎসাহিত কৰিছিল. বিকজ কাৰণ, হি লাভছ ইট, তেওঁ ভাল পায়. ইয়াতে চাওক, হি লাভছ ইট, এইটো কিন্তু কি ফৰ্ম হয়? প্ৰেজেণ্ট ফৰ্ম. মই এইটো কথা মই দ্বিতীয় এটা ব্যক্তিক কৈ আছোঁ যে হি ইনথাউজিষ্ট মানে উৎসাহিত কৰিছিল. এটা ইনথাউজ প্ৰেজেণ্ট ফৰ্ম, ইনথাউজড উৎসাহিত, ইনথাউজড এণ্ড ইনথাউজ ছেকেণ্ড ফৰ্ম, থাৰ্ড ফৰ্ম হয়. দেম সিহঁতক উৎসাহিত মানে সিহঁতক বা তেখেতসকলক উৎসাহিত কৰিছিল. বিকজ কাৰণ, হি লাভছ ইট, তেওঁ এইটো ভাল পায়. এতিয়া চাওক,
আমি যেতিয়া কোৱেশ্চন কৰিম যে তেওঁ তেখেতসকলক কি কৰিছিল এটা চাওকচোন এইটো নহয় যে তেওঁ কি কৰিছিল মানে অতীতৰ সম্পৰ্ক কি কৰিছিল এতিয়া চাওক উৎসাহিত কৰিছিল সৰি এতিয়া চাওক কি হৈছে উৎসাহিত কৰিছিল কাৰণ তেওঁ এইটো ভাল পায় বিকজ হি লাভছ ইট এইটো প্ৰেজেণ্ট ফৰ্ম এনেকুৱাকৈ আপোনালোকে চাওক তেওঁ তাত গৈছিল হি ৱেণ্ট দেয়াৰ মই এখন চিঠি লিখিছিলোঁ আই ৰ'ড আ লেটাৰ মই এখন কিতাপ পঢ়িছিলোঁ বা নভেল পঢ়িছিলোঁ আৰু ৰিড আ নভেল এনেকুৱা পজ চেণ্টেঞ্চ বনাব আৰু যিবিলাক প্ৰনাউন্স আছে পাৰ্চন অনুসৰি যিটো প্ৰনাউন্স আছে সৰ্বনামবিলাক আপুনি জানিব যেনেকুৱা আই উই হি চি দে এট এনেকুৱা যিবিলাক আছে প্ৰনাউনবিলাকৰ লগত ব্যৱহাৰ কৰি আপোনালোকে চেষ্টা কৰিব নেগেটিভ ষ্ট্ৰাকচাৰখন সাবজেক্ট প্লাছ ডিড নট এইটো লগতে স্পেচ হোৱা নাই ডিডণ্ট প্লাছ ভাৰ্বন এইটো ষ্ট্ৰাকচাৰখন মনত থাকিব এই যিবিলাক প্ৰনাউন আছে গোটেইবিলাক প্ৰনাউনৰ লগত ডিড ব্যৱহাৰ হয় ডিডণ্ট প্লাছ ভাৰ্ব যিটো ভাৰ্বৰ বেছ ফৰ্ম আছে যেতিয়া আমি নেগেটিভ বা যেতিয়া কোৱেশ্চন কৰিম অতীতৰ যে তেওঁ গৈছিল নে তেওঁ খাইছিল নে তেওঁ উঠিছিল নে তেওঁ বহিছিল নে এনেকুৱা যিবিলাক আছে গোটেইবিলাক কি হ'ব আপোনাৰ গোটেইবিলাকে যে ভাৰ্বৰ বেছ ফৰ্ম আহি যাব যেতিয়া আমি কোৱেশ্চন আৰু নেগেটিভ কৰিম হা চ' সেইকাৰণে এইটো চাওক এক্সাম্পল চাওক সেইটো একটা চেণ্টেঞ্চৰ পৰা মই এটা চেণ্টেঞ্চ লৈছোঁ এই কাৰণে যাতে আপোনালোকে এটা চেণ্টেঞ্চৰ পৰা মানে 12টা চেণ্টেঞ্চ বনাব পাৰিব চাওক কেনেকৈ হি ডিডণ্ট ইনথাউজ দেম বিকজ হি লাভছ ইট তেওঁ তেখেতসকলক উৎসাহিত নকৰিছিল কাৰণ তেওঁ এইটো ভাল পায় উৎসাহিত নকৰাটো তেওঁ এইটো ভাল পায় চ' বুজি পাইছে নিশ্চয় চ' এতিয়া চাওক কোৱেশ্চন যেতিয়া কৰিম মই আগতেই কৈছোঁ যেতিয়া আপুনি কোৱেশ্চন আৰু নেগেটিভ কৰিব তেতিয়া ভাৰ্বৰ বেছ ফৰ্ম ল'ব যদি ছেকেণ্ড ফৰ্ম আছে ছেকেণ্ড ফৰ্ম উঠাই দি ভাৰ্বৰ বেছ ফৰ্ম হৈ যাব চ' এক্সাম্পল চাওক এটা एग्जांपल হৈছে ডিড হি enthusiast ये चाওক enthusiast का enthusiast हो गया है them because he loves it তেওঁ তেখেতসকলক উৎসাহিত কৰিছিল নে এটা আমি কোৱেশ্চন কৰিব লাগিব কৰিছিল নে অতীতৰ সম্পৰ্ক আছে নে নাই কাৰণ তেওঁ এইটো ভাল পায় উৎসাহিত কৰিছিল নে মই এটা সেকেন্ড পাৰ্সনক কৈ আছো যে তেওঁ তেখেতসকলক উৎসাহিত কৰিছিল নে কিন্তু উপস্থিত নাই তাতে এইটো কাৰণ তেওঁ এইটো ভাল পায় উৎসাহিত কৰিছিল নে নাই তেওঁ এইটো ভাল পায় সো এতিয়া চাওক পাষ্ট কন্টিনিউয়াস টেন্স যেটো পাষ্ট অতীত কন্টিনিউয়াস মানে চলি থকা টেন্স মানে কাল সময় বা বাক্য যেটো পাষ্ট অতীতত চলি থকা যেটো বাক্য এটোৰ স্ট্ৰাকচাৰ চাওক পাষ্ট কন্টিনিউয়াস টেন্স কাক বলে যেটো মই আপোনাক ডাইৰেক্টলি ক'ব অতীতত কোনো কাম চলি থকা বুজালে থাকে পাষ্ট কন্টিনিউয়াস টেন্স বুলি কোৱা হয় পাষ্ট চলি থকা কাম বুলি কোৱা হয় সো চলি থকা কাম সেন্টেন্স বুলি কোৱা হয় সো চাওক एग्जांपल চাওক সাবজেক্ট ওয়াজ ওয়ার ভাব ing প্লাস অবজেক্ট this সাবজেক্টের লগত সাবজেক্ট অনুসৰি ওয়াজ ওয়ার হ'ব যে অনলি থার্ড পারসন সিঙ্গুলার লগত ওয়াজ হ'ব আৰু ওয়ার যেটো প্লুরাল থার্ড পারসন প্লুরাল বা সেকেন্ড পারসন প্লুরাল ফার্স্ট পারসন প্লুরাল ইটো আৰু ফার্স্ট পারসন যেটো সিঙ্গুলার হয় আৰু থার্ড পারসন সিঙ্গুলার লগত ওয়াজ আৰু ওয়ারটো হয় প্লুরাল অল এন্ড ইউ ওয়ার মই হেতু एग्जांपल আছে চাওক he was enthusing them because he loves it মই ডাইৰেক্টলি এতিয়া কৈ যাম আপোনালোকে নিশ্চয় বুজি পাইছে সো
চ' তেওঁ তেখেতসকলক উৎসাহিত কৰি আছিল কাৰণ তেওঁ এইটো ভাল পায়। এইটো চাওক পজিটিভ। এতিয়া চাওক কোশ্চিনবোধক কেনেকৈ কোশ্চিনবোধক কৰিব। কোশ্চিনবোধক কৰোঁতে আপোনালোক মডেল ভাৰ্বটো সকলো সময়ত লওক। যিকোনো চেণ্টেঞ্চ কৰোঁতে কোশ্চিনবোধক কৰোঁতে আপুনি মডেলটো ল'ব। ৱাজ হি ইনথাউজিং দেম, ৱাজ হি মানে কোশ্চিন যেনেকুৱা কৰিব এনেকুৱাকৈ চেঞ্চখন আউট কৰিব। ৱাজ হি ইনথাউজিং দেম বিকজ হি লাভছ ইট, তেওঁ তেখেতসকলক উৎসাহিত কৰিছিল। তেওঁ তেখেতসকলক উৎসাহিত কৰিছিলনে কাৰণ তেওঁ এইটো ভাল পায়। চ' এতিয়া চাওক ছাবজেক্ট, এতিয়া চাওক নেগেটিভ পদক কেনেকৈ কৰিব যে চাওক এক্সট্ৰেকশ্যন ছাবজেক্ট প্লাছ ৱাজাৰ প্লাছ নট প্লাছ ভাৰ্ব অন যিটো ভাৰ্বৰ বেছ ফৰ্মৰ লগত ING প্লাছ অবজেক্ট। এক্সাম্পল হ'ল সেইটোৱে আছে যে হি ৱাজণ্ট ক'ব লাগিব। যেতিয়া আপুনি একেবাৰে মানে স্মাৰ্ট হ'ব তেতিয়া শ্বৰ্টলি ক'ব লাগিব, যিমান শ্বৰ্টলি ক'ব পাৰে। হি ৱাজণ্ট ইনথাউজিং দেম বিকজ হি লাভছ ইট, তেওঁ তেখেতসকলক উৎসাহিত নকৰিছিল মানে এটা শ্বৰ্ট ফৰ্ম দিছে, নকৰি আছিল কাৰণ তেওঁ এইটো ভাল পায়। নকৰি থকাটো অতীতত নকৰি থকাটো তেওঁ এইটো ভাল পায়। এতিয়া চাওক পাষ্ট পাৰফেক্ট টেন্স, চেণ্টেন্স ষ্ট্ৰাকচাৰ চাওক। ছাবজেক্ট এইটো পজিটিভ ফৰ্ম, যে পজিটিভ চেণ্টেন্স যে ছাবজেক্ট প্লাছ হেড প্লাছ ভাৰ্বৰ যেতিয়া আমি হেভ হেড বা উইল হেভ আৰু হেড য'তে আছে মানি লওক ভাৰ্বৰ 3 নম্বৰ ফৰ্ম, থাৰ্ড ফৰ্ম যিটো সেইটো ল'বই লাগিব। চ' চাওক এক্সাম্পল চাওক হি হেড enthusiast them, enthusiast वो भी थर्ड फॉर्म होते हैं। enthusiast का थर्ड फॉर्म enthusiast, he had enthusiast them because he loves it, তেওঁ তেখেতসকলক উৎসাহিত কৰিছিল কাৰণ তেওঁ এইটো ভাল পায়। এতিয়া চাওক কোশ্চিন বলক কেনেকৈ কোশ্চিন কৰিব। কোশ্চিন কৰোঁতে আপুনি ছাবজেক্ট ল'ব। had he enthusiast them because he loves it, তেওঁ তেখেতসকলক উৎসাহিত কৰিছিলনে কাৰণ তেওঁ এইটো ভাল পায়। এতিয়া চাওক নেগেটিভ কেনেকৈ, নেগেটিভ পদক যিটো না পদক কেনেকৈ কৰিব। হি হেড নট ইনথাউজিড দেম, তেওঁ তেখেতসকলক উৎসাহিত নকৰিছিল কাৰণ তেওঁ এইটো ভাল পায়। বিকজ হি লাভছ ইট। চাওক এতিয়া যে একেবাৰে পাষ্ট ইণ্ডিপেণ্ডেণ্ট আৰু পাৰফেক্ট যিটো পালোঁ পাষ্ট পাৰফেক্ট আৰু পাষ্ট ইণ্ডিপেণ্ডেণ্ট একেবাৰে নিচিনা একেই চেঞ্চখন আহিছে, কিন্তু এইটো চেঞ্চখন বুজিব লাগিব যে পাষ্ট ইনডিফিনিটতকৈ আগত এইটো হৈছে। উৎসাহিত কামটো পাষ্ট ইনডিফিনিটতকৈ আগত হৈছে, এইটো বুজিব লাগিব। এতিয়া চাওক পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স, নিশ্চয় আপোনালোকে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স জানো। পাষ্ট মানে অতীত, পাৰফেক্ট মানে কুছ কাম পাৰফেক্ট মানে পাষ্ট মানে কিছু কাম অতীতত গৈছে আৰু কিছু পাৰফেক্ট যিটো কিছু কাম পাৰফেক্ট হৈ আছে আৰু কিছু কাম চলি আছে। এনেকুৱা চেণ্টেন্স আমি যদি ডাইৰেক্টলি সংজ্ঞা দিওঁ যে কোনো এটা কাম অতীত কালত চলি থকা বুজায়, কিন্তু তাৰ এটা পইণ্টেবল টাইম থাকিব লাগিব। কোনো এটা নিৰ্দিষ্ট সময়ৰ পৰা চলি থকা কোনো এটা বাক্যক বা চেণ্টেন্সক ক্ৰিয়াক কি বুলি কোৱা হয়, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স কোৱা হয়। এতিয়া ষ্ট্ৰাকচাৰ চাওক, পজিটিভ ষ্ট্ৰাকচাৰ যে ছাবজেক্ট প্লাছ হেভ অব্লিক হেজ প্লাছ বিন। এতিয়া চাওক এই পাৰ্চন অনুসৰি হেভ হেজ বহাব লাগিব। এইটোৰ বিষয়ে মই এইটোৰ ভিডিঅ' আলাদা এটা দিম। চ' ভাব প্লাছ অন প্লাছ ING প্লাছ অবজেক্ট প্লাছ পইণ্ট অফ টাইম। আপোনাক অনলি খালি মই বুজাই দিবলৈ চেষ্টা কৰি আছোঁ, মানে চেঞ্চখন চাওক, চেঞ্চকৈ বুজিব লাগিব। এক্সাম্পল হি হেজ বিন ইনথাউজিং দেম, তেওঁ কি কৰি আছে ইনথাউজিং দেম বিকজ হি লাভছ ইট ফৰ লং ডে। হি হেজ বিন ইনথাউজিং দেম, তেওঁ কি কৰি আছে ইনথাউজিং তেখেতসকলক উৎসাহিত কৰি আছিল। বিন যিটো পাষ্ট ফৰ্ম হয় কৰি আছিল, বিকজ কাৰণ তেওঁ এইটো লাভছ ইট, তেওঁ এইটো ভাল পায়। ফৰ লং ডে বহুত দিনৰ পৰা। চাওক এতিয়া চাওক বহুত দিনৰ পৰা, এইটো অসমীয়াত বহুত দিনৰ পৰা তেওঁ তেখেতসকলক উৎসাহিত কৰিছিল কাৰণ তেওঁ এইটো ভাল পায়। যেতিয়া এই যে কৰি প্ৰেজেণ্ট কণ্টিনিউৱাছৰ সৈতে আমাৰ তুলনা কৰি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছৰ সৈতে আপুনি তুলনা কৰাৰ ক্ষেত্ৰত এইটো কি টাইম টেবুল দিব লাগিব। যদি আপুনি টাইম টেবুল নিদিয়ে কিন্তু
তথাপি হ'ব সেইটো চেণ্টেঞ্চ মই ইয়াতে দিয়া নাই মই ডাইৰেক্টলি খালি অনলি কনচেপ্টখন দি আছোঁ এতিয়া চাওক নেগেটিভ নাবোধক চেণ্টেঞ্চ চ' subject plus have has plus not plus been plus verb plus ing plus subject plus point of time he has not been enthusing them because he loves it for long day এইটো ইটোৰ পিছত চ' বহুত দিনৰ পৰা তেওঁ অসমীয়াত বহুত দিনৰ পৰা তেওঁ তেখেতসকলক উৎসাহিত নকৰিছিল কাৰণ তেওঁ এইটো ভাল পায় এতিয়া চাওক কঠিন পদক কেনেকৈ আপুনি কঠিনৰ কেনেকৈ কঠিন কৰিব লাগিব সেইটো হৈছে প্ৰশ্নবোধক চাওক চ' have public has plus subject been এতিয়া চাওক এইটো মাইণ্ডটোত লাগিব মাইণ্ডটোত দিব লাগিব বিনটোখন ছাবজেক্টৰ প্লেচত আহি গৈছে যে ভাৰ্ব প্লাছ আই এন জি প্লাছ ভাৰ্বৰ বেছ ফৰ্ম যিটো আই এন জি প্লাছ অবজেক্ট প্লাছ পইণ্ট অফ টাইম থাকিবই লাগিব যদি আপুনি যদি কোনো এটা কাম ৰানিং থাকে ৰানিং নাথাকি যদি আপুনি যিটো কোনো ষ্টেট বুজোৱা হয় ষ্টেট বুজোৱাৰ ক্ষেত্ৰতে বেলেগ এটা ভিডিঅ' দিম চ' এতিয়া চাওক সেইটো এক্সাম্পল হেজ হি ইনথাউজিং দেম because he loves it before for a long day যেনেকুৱা আপুনি বাক্য ক'ব তেনেকুৱা এখন চেঞ্চ দিব তেতিয়াহে আপুনি চেণ্টেঞ্চটো ভালকৈ মনত ৰাখিবলৈ একেবাৰে সহজ হ'ব চ' বহুত দিনৰ পৰা তেওঁ তেখেতসকলক উৎসাহিত কৰিছিল কাৰণ তেওঁ এইটো ভাল পায় आई होप आप लोग बहुत समझा और नहीं समझा तो कमेंट करके बताएं और মই আৰু এইটোৰ ওপৰত আৰু ভালকৈ চেষ্টা কৰিম চ' থেংক ইউ ফৰ ৱাচিং দিছ videos and next videos for welcome befores